পদুলি মুখৰ হেপাহৰ ৰঙালী বিহু আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া আয়োজন কৰিছে ৰঙালী বিহুক আদৰিবৰ বাবে আচলতে বিহু কৰ্মশালা আৰু মই বৰ্তমান উপস্থিত আছোঁ দেৰগাঁৱৰ খনিকৰ অঞ্চলত আৰু দেৰগাঁও খনিকৰ অঞ্চলত খনিকৰ উচ্চ বুনিয়াদী বিদ্যালয়ত আচলতে মিছামৰ শাখাগত ছাত্ৰ সন্থা আৰু কুইবাৰ সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত আয়োজন কৰিছে এই কৰ্মশালা আৰু ইতিমধ্যে নাচনী আচলতে ঢুলীয়াৰ ঢোলৰ চেওত আচলতে কঁকাল ভাঙি আছে ইতিমধ্যে দা নিষ্পাছৰ কেমেৰাত বন্দী হৈছে বিশ্বৰাজে আৰু ইয়াত আচলতে মুখ্য প্ৰশিক্ষক হিচাপে উপস্থিত আছে জনপ্ৰিয় আচলতে অভিনেত্ৰী আশা বৰা ফুকন আৰু সতীৰ্থ আছে সতীৰ্থ সামগ্ৰী বিশ্বৰাজে দেখাই আছে আচলতে ঢুলীয়াৰ ঢোলৰ চেওত আচলতে এনেদৰে কঁকাল ভাঙিছে এইসকল নাচনীয়ে যুৱক যুৱতী আৰু বহুত আচলতে কণ কণ শিশু ইয়াত অংশগ্ৰহণ কৰিছে প্ৰায় দুই শতাধিক অধিক আচলতে ছাত্ৰ ছাত্ৰীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে মই পোনে পোনে এই যি মুখ্য প্ৰশিক্ষক আশা বৰা ফুকন আমি তেওঁৰ কাষলৈ যাবলৈ চেষ্টা কৰোঁ বহুত কিবা কিবি থাকে বিহুৰ বিষয়ে শিকিবলৈ বা এতিয়াও যি মই যদিও আজি শিকাই আছোঁ মই এতিয়াও শিকি আছোঁ বিহুৰ বিষয়ে আমাৰ শেষ নহয় কেতিয়াও শিক্ষা গতিকে আমি যিখিনি পাৰোঁ শুদ্ধভাৱে শিকাবলৈ চেষ্টা কৰোঁ আৰু ভাল লাগে এনেকৈ আজিকালি ল'ৰা ছোৱালীবিলাক ইমান বেছি কনচিয়াছ প্ৰতিটো ক্ষেত্ৰতে আৰু ইমান বেছি টেলেণ্টেড ভাল লাগে আৰু গাৰ্জেনসকলেও আগবাঢ়ি আহে ধুনীয়াকৈ তেওঁলোকৰ টেলেণ্টটো উলিয়াই লৈ আনে আমাৰো ভাল লাগে শিকায় আশা কৰোঁ এনেকৈয়ে আমাৰ নৱপ্ৰজন্মই অসমীয়া সাংস্কৃতিক ধৰি ৰাখে আৰু আগুৱাই লৈ যায় সকলো নৱপ্ৰজন্মক মোৰ তৰফৰ পৰা শুভেচ্ছা জাচিলোঁ আৰু বহুত বহুত মৰম ধন্যবাদ বিৰাটেই ভাল লাগিছে মই ইয়াতে মিছামৰা শাখা ছাত্ৰ সন্থা আৰু কুঁহিপাত সাংস্কৃতিক গোষ্ঠীক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইয়ালৈ নিমন্ত্ৰণ কৰি অনাৰ বাবে বিৰাট ভাল লাগে আচলতে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ লগত বিহু নাচিবলৈ পায় বা বিহু বিষয়ে কথা পাতিবলৈ পায় এনেকুৱা নহয় যে আমি অকল বিহুৰ বিষয়ে পাতোঁ দুই তিনিদিনতে আমি এখন এটা ফেমিলিৰ নিচিনা হৈ যায় থাকি ভাল লাগে যেতিয়া বিহুৰ বিষয়ে ইমান আগ্ৰহী ল'ৰা ছোৱালীবোৰ আজিকালি বিহু শিকিবলৈ বা শুদ্ধভাৱে জানিবলৈ এই চেগতে মই গাৰ্জেনসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে কণ কণ টেলেণ্টবিলাকক উলিয়াই লৈ আনিছে সমাজৰ মাজলৈ আৰু এনেকৈ আগুৱাই যাতে নৱপ্ৰজন্ম আগুৱাই যায় এনেকৈ বহুত আগবাঢ়ি যায় তাৰে কামনা কৰিলোঁ আৰু এনেকৈ যে বিহু সংস্কৃতিটো ধৰি ৰাখে তাৰে আশা কৰিলোঁ ধন্যবাদ ইতিমধ্যে যোজনা আৰম্ভ হৈছে আমি যোজনাৰ মাজলৈ সঞ্জাবলৈ চেষ্টা কৰিম হয় মিছামৰা শাখা ছাত্ৰ সন্থা আৰু কুঁহিপাত সাংস্কৃতিক গোষ্ঠীয়ে যৌথ উদ্যোগত আমি বিহু কৰ্মশালা আয়োজন কৰিছোঁ বিগত বৰ্ষসমূহতো আমি এইদৰে কৰ্মশালা আয়োজন কৰি আহিছোঁ কিন্তু এইবাৰ কিছু ব্যতিক্ৰমভাৱে আমি এই কৰ্মশালাভাগি আয়োজন কৰিছোঁ আমি পুনৰদিনীয়াকৈ এই কৰ্মশালাভাগি আয়োজন কৰিছোঁ তাৰে আজি সপ্তম দিনত আমি ভৰি দিছোঁহি আৰু মাত্ৰ আমাৰ কেইটামান দিন বাকী আছে আৰু এই কৰ্মশালাত মুখ্য প্ৰশিক্ষক হিচাপে আমি আমন্ত্ৰণ কৰি আহিছোঁ অসমৰ শ্ৰেষ্ঠ বিভূতি আশা বৰা ফুকন তেখেতে আমাৰ মাজত প্ৰশিক্ষণ প্ৰদান কৰি আহিছে আৰু আমাৰ স্থানীয় প্ৰায় 150 অধিক ছাত্ৰ ছাত্ৰীয়ে এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে আৰু আমাৰ স্থানীয় ৰাইজৰ সহযোগিতা খুব সুন্দৰ আমি আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলে ভালদৰে শিকি বিহুৰ বিষয়ে অধিক জ্ঞান লাভ কৰিব আচলতে ঢুলীয়াৰ ঢোলৰ চেওত আচলতে নাচনীয়ে কঁকাল ভাঙিছে সতীৰ্থ সামগ্ৰী বিশ্বৰাজে দেখুৱাইছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে আচলতে দেৰগাঁৱৰ মিছামৰা মিছামৰাটো দেখিবলৈ গৈছে বিহু বিশেষ প্ৰস্তুতি।